টাংলাই খুবটাং আৰু আপোনালোকৰ পৰা ইমানখিনি মৰম পোৱাৰ বাবে আগৰ ভিডিঅ'ছবিলাকত বহুত ধন্যবাদ আৰু সেইটো কাৰণে আজি নতুন ভিডিঅ' এটা আকৌ লৈ আহিলোঁ আপোনালোকৰ আগত শ্বেয়াৰ কৰিম বুলি আজি মোৰ ৰেচিপিত আছে তৰা গাজলি পুৰা মাছ পুৰা তাৰপিছত খৰিচা আৰু কণী তাৰপিছত আৰু এইফালে মাছৰ হৰিয়ৰ লগত জোল আৰু এই বৰলে মাছখিনি বনাবলৈ প্ৰথমতে মই হৰিয়হখিনি তিয়াই ল'লোঁ সৰিয়হখিনি আপোনালোকে বহুত আগতো তিয়াব পাৰে বা যদি সময় নহয় তেতিয়া অলপমান দেৰি তিয়াই কিনে থ'ব তেতিয়া বেছি কোমল হৈ যাব আৰু তাৰপিছত এফালে পিঁয়াজ কাটি ল'লোঁ টুকুৰা টুকুৰকৈ এই পিঁয়াজখিনি গোটেইখিনি কাটাৰ পিছত মই ইয়াত জলকীয়া দিম মই এফালে জলকীয়া লৈছোঁ 4টা কাৰণ মই ৰেড চিলি পাউডাৰ ব্যৱহাৰ নকৰোঁ সেইটো কাৰণে 4টা জলকীয়া চাফিচিয়েণ্ট কাৰণ এই জলকীয়াকেইটা বহুত পুৰে মানে অলপতে পুৰে এটা খালে বহুত পুৰে সেইটো কাৰণে 2টা মই পিচি দিম এনেকৈ আদা ৰচুনৰ লগত আৰু 2টা এক্সট্ৰাকৈ মই ভাজি বনাওঁতে এইটো ফ্ৰাই কৰি দিম এতিয়া এই সৰিয়হখিনি যিখিনি তিয়াই থৈ দিছিলোঁ সেইখিনি ভালদৰে চক কৰি ল'লোঁ তাৰপিছত আদা ৰচুন আৰু জলকীয়াৰ পেষ্টত এই সৰিয়হ পেষ্টখিনিও মিলাই ল'ম একেলগত আৰু ধুনীয়াকৈ পিচি ল'ম এনেকৈ মাছৰ জোল বনালে লগত গুটি জালুক কেইটামানো দি দিব তেতিয়া খাই ভাল লাগে আৰু অলপমান পানী দি মই পেষ্ট বনাই ল'ম ধুনীয়াকৈ আৰু এইখিনি মোৰ পেষ্ট ৰেডি হৈ গ'ল এতিয়া এই মাছখিনি বনাওঁ মানে বলক আগতে তৰা গাজলিখিনি বাকলিখিনি গুচাই লওঁ আৰু এই তৰা গাজলিখিনি আপোনালোকে কোনে কোনে পুৰি খাই ভাল পায় মোক জনাবচোন মোৰ পিছে সদায় ভাজি খাই আমনি লাগে সেইটো কাৰণে আজি ভাবিলোঁ পুৰি কিনে বনাওঁ আৰু এই তৰা গাজলিবিলাক পুৰিবলৈ আপোনালোকে প্ৰথমতে বাকলিটো এৰাই ল'ব কাৰণ বাকলিটো নেৰালে পিছত পুৰিবলৈ দিগদাৰ হয় সেইটো কাৰণে প্ৰথমতে বাকলিটো এৰাই ল'ব এনেদৰে আৰু এনেদৰে মই এৰুৱাৰ পিছত এই গোটেইখিনি মই ধুনীয়াকৈ পুৰি ল'ম কিন্তু পুৰাৰ আগত মই মাছখিনি বনাই লওঁ আৰু মাছখিনি বনাবলৈ এতিয়া মই লৈছোঁ 2টা জলকীয়া পেষ্টত দিলোঁ আৰু 2টা জলকীয়া এনেকৈ ভাজিলোঁ আৰু পিঁয়াজ দি কিনে গোটেই মাছখিনি ভালদৰে ফ্ৰাই কৰি ল'ম আৰু বোলে মাছ ভাজিলে সদায় লোহাৰ কেৰাহীত ভাজিব লাগে তেতিয়া খুব ধুনীয়া কালাৰ এটা উঠে বোলে এতিয়া দেখি গম পাইছোঁ চাগে কালাৰটো ভালেই উঠিছে দেই বেলেগ কেৰাহীতকৈ বেয়া উঠা নাই পিছে আৰু এইফালে মই মাছখিনি ফ্ৰাই কৰি দিলোঁ মাছখিনি ফ্ৰাই হয় মানে মই যিখিনি তৰা গাজলি আছিলে সেইখিনি পুৰি ল'ম এইফালে জুই জ্বলা হৈ গ'ল এতিয়া জাষ্ট গৈ কিনে তাত পুৰি দিমগৈ আৰু তেতিয়ালৈকে মাছ ফ্ৰাইখিনি হৈ থাকিব আপোনালোকে একদম চাই থাকিব ভিডিঅ'ত ব'লক এতিয়া পুৰি লওঁ আৰু আপোনালোকক দেখাই থাকিম পুৰাখিনি এফালে মাছৰ লগত তৰা গাজলিখিনিও লগতে পুৰি দিছোঁ একেলগতে একে সময়তে হৈ যাব আৰু এইখিনি পুৰি হয় মানে বলক মাছৰ জোলটো বনাই লওঁ আৰু মাছৰ জোলখিনি বনাবলৈ এতিয়া মই প্ৰথমতে পিঁয়াজ ভাজিলোঁ তাৰপিছত 2 চামুচ সৰিয়হ আদা নহৰু আৰু জলকীয়া যিটো গুটি জালুকৰ পেষ্ট আছিলে সেই পেষ্টখিনিৰ লগত ভালদৰে ভাজি ল'লোঁ আৰু এনেকৈ হালধি আৰু নিমখ দি ধুনীয়াকৈ ভাজি ল'ম আৰু এই সৰিয়হখিনি আপোনালোকে মন কৰিব বেছিকৈও নাভাজিব আৰু বেছি কমটিকৈও নাভাজিব নহ'লে তিতা হৈ যায় যেতিয়া এনেকৈ মানে তেলখিনি এৰি দিব মছলাৰ পৰা তেতিয়া আপোনালোকে গম পাব যে মছলাখিনি আপোনালোকৰ কমপ্লিটলি সিজি গৈছে আৰু তাৰপিছত এই ফ্ৰাই কৰা মাছখিনি দি দিব আৰু মাছখিনি ফ্ৰাই কৰাৰ পিছতে মই গম পালোঁ মোৰ গোটেইখিনি মছলা সিজি গ'ল এতিয়া মই অলপমান পানী দি অলপমান সিজাই ল'ম আৰু লগতে অকল জিৰা পাউডাৰ মই মিক্স কৰিছোঁ বাকী একো পাউডাৰ দিয়া নাই অকল জিৰা পাউডাৰ দি মই বনাইছোঁ এইখিনি মাছখিনি অকল জিৰা পাউডাৰ আৰু আদা ৰচুন তাৰপিছত অলপমান পানী দি কিনে ভালকৈ গোটেইখিনি সিজিব দিম যেতিয়া উতলিব তাৰপিছত অলপমান আদা নহৰুৰ পেষ্ট কেঁচাকৈ দি দিম এনেকৈ ফ্লেভাৰটো বহুত ভাল লাগে মানে যিটো আদা নহৰুৰ ফ্লেভাৰটো থাকে যে কেঁচাকৈ সেই ফ্লেভাৰটো মানে খাই কিবা ভাল লাগে 5 মিনিটমান ঢাকনিখন দিয়াৰ পিছত অলপমান উতলিবলৈ দিব আৰু উতলাৰ পিছতে আমাৰ মাছৰ লগত সৰিয়হৰ আঞ্জা ৰেডি হৈ গ'ল আৰু এইখিনি এতিয়া ছাইডত থৈ বলক তৰা গাজলি যিখিনি পুৰিছিলোঁ সেইখিনি চাওঁগৈ কি হৈছেগৈ এইফালে তৰা গাজলি একদম পুৰা ধুনীয়াকৈ পুৰি গৈছে ইয়াত দেখিছেনে মায়ে এইখিনি এৰাই দিছে তাৰপিছত মোৰ ভিডিঅ' কৰিবলৈ দিগদাৰ হৈ যায় কাৰণে মই ধৰি দিছোঁ আৰু মায়ে এইখিনি এৰাই দিছে তাৰপিছত এইখিনি এৰুৱাৰ পিছত এইফালে মাছো পুৰি থৈছিলোঁ গোটেই মাছখিনিও ধুনীয়াকৈ পুৰ খাই গ'ল আৰু এইফালে মাছ এয়া দেখিছে ধুনীয়াকৈ জুইত আৰু জুইখিনি মানে কি হয় যেতিয়া এঙাৰ থাকে যে এঙাৰত পুৰা মানে সেইটো ভাল লাগে কাৰণ বেছিকৈ জুইখিনি জ্বলিলে জ্বলাৰ চান্সেছ থাকে আৰু এইফালে মোৰ তৰা গাজলি আৰু মাছ পুৰা হৈ গ'ল বলক বাতিত উলিয়াই লওঁ ধুনীয়াকৈ এইফালে খৰিকাৰ পৰা মাছ পুৰাখিনি ওলাই ল'লোঁ তাৰপিছত দিলোঁ পুৰা তৰা গাজলি তাৰপিছত পিঁয়াজখিনি এনেদৰে একদম টুকুৰা টুকুৰকৈ ভালদৰে কাটি ল'ম সৰু সৰুকৈ এতিয়া দি দিম পিঁয়াজ
আৰু তাৰপিছত পুৰা জলকীয়া আৰু মই লগতে নহৰু এটাও একদম গোটাকৈ পুৰি থৈ দিছিলোঁ। এই নহৰুটো গোটেই বাকলিখিনি এৰাই ল'ম আৰু বাকলিখিনি এৰোৱাৰ পিছত পুৰা যিখিনি নহৰু আছিলে গোটেইখিনি একেলগত ধুনীয়াকৈ দি ল'ম আৰু এইটো অলপমান তেল আৰু নিমখ দি কিনে ভালদৰে পিটিকা কৰি ল'ম। আৰু মাছৰ পৰা কাঁইটটো এৰাই ল'লোঁ, নহ'লে কাঁইটখিনি ডিঙিত লাগি যোৱাৰ চান্সেছ থাকে। আৰু এইফালে আমাৰ তৰা গাজলি পুৰা আৰু মাছ পুৰা ৰেডি হৈ গ'ল। এতিয়া কণী আৰু খৰিচা বনাই লওঁ। তাৰ কাৰণে মই গৰম কৰি ল'লোঁ তেল, তাৰপিছত পিঁয়াজ আৰু জলকীয়া আৰু অলপমান হালধি নিমখ দি কিনে মই খৰিচাখিনি ইয়াত দি ভালদৰে ভাজি ল'ম। আৰু যেতিয়া মাছ আৰু খৰিচাখিনি ভালদৰে ভাজ খাই যাব তেতিয়া কণী দুটা আপোনালোকৰ যিমানখিনি লাগে কণী দিব। আমাৰ দুটাই দৰকাৰ পৰিছে, সেইটো কাৰণে দুটাই দি কিনে মই ভালদৰে গোটেইখিনি ভালকৈ মিক্স কৰি কিনে ভাজি ল'লোঁ। এণ্ড ফাইনেলি আমাৰ কণী আৰু খৰিচা ৰেডি। বলক প্লেটত ওলাই লওঁ এতিয়া। আৰু আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে আছিল। আশা কৰোঁ সকলোৱে চাই ভাল পালে, সকলোৱে মৰম দিব, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব। আগলৈ আকৌ লগ পাম নেক্সট লগত। টিল দেন বাই বাই, ষ্টে ছেফ।